কোভিডক লৈ সরকারৰ ধেমালি কোভিড সন্দৰ্ভত চৰকাৰী নীতি আৰু চৰকাৰী মানুহবোৰৰ কথা শুনি সাধাৰণ নাগৰিকৰ মাজত প্ৰশ্ন উত্থাপিত হ'ব ধৰিছে যে কোভিড চৰকাৰৰ দ্বাৰা নিয়ন্ত্ৰিত নেকি लेकिन इन द कॉन्टेक्स्ट ऑफ असम कोविड आज का दिन में नहीं है नहीं है नहीं है तो नहीं है मैं क्या करूं निर्वाचन आहिले कोविड कमी जाए और निर्वाचन के पछते ही बाही जाए जो दिन मुश्किल लगेगा कोविड है आप लोग को सबको पहनना पड़ेगा नहीं तो 500 रुपीस फाइन মনত ৰাখিব যে কোভিড এতিয়াও শেষ হোৱা নাই যোৱা 24 ঘণ্টাত কোভিডত অসমত 10 লোকৰ মৃত্যু হৈছে সেই সময়ছতে অসমত নতুনকৈ 390 গৰাকীৰ দেহত কোভিডৰ উপস্থিতি ধৰা পৰিছে কোভিডৰ আগ্ৰাসন হ্ৰাসহে পাইছে ই শেষ হৈ যোৱা নাই এই সত্য জনাৰ পাছতো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই খাৰগে দুৰ্গোৎসৱ উলহমালহৰে উদযাপন কৰিবলৈ ৰাইজৰ প্ৰতি বারে বারে আহ্বান জনোৱাৰ কাৰণ কি মুখ্যমন্ত্ৰীৰ এই আহ্বানত সচেতন মহলে ৰহস্যৰ গোন্ধ পাইছে কোভিডৰ দ্বিতীয় ঢৌত অসমত প্ৰায় 5000 লোক অৰ্থাৎ 4769 গৰাকী লোকে যোৱা 28 ছেপ্টেম্বৰ পৰ্যন্ত জীৱন হেৰুৱাইছে ফেব্ৰুৱাৰীৰ পৰা এতিয়ালৈকে দৈনিক কোভিডত বিভিন্নজনে জীৱন দিবলগীয়া হৈছে চৰকাৰী তথ্য অনুসৰি যোৱা মে মাহত অসমত সৰ্বাধিক লোকে কোভিডত মৃত্যু হৈছে তথ্য অনুসৰি 2021 চনৰ মে মাহত অসমত 2058 গৰাকী লোকৰ কোভিডত মৃত্যু হৈছে মে মাহত কোভিডে দংশলীলা চলোৱাৰ প্ৰধান কাৰণ আছিল নিৰ্বাচন অৰ্থাৎ মেৰ 2 তাৰিখে অসম বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিছিল কোভিডৰ প্ৰতি লক্ষ্য ৰাখি সেইদিনা বিজয় পাৰ্টিসকলে কোনেও যাতে সমদল সভাৰ আয়োজন নকৰে তাৰ বাবে কঠোৰভাৱে প্ৰশাসনে নিষেধাজ্ঞা আৰোপ কৰিছিল ইয়াৰ পাছতো বিভিন্ন ঠাইত সমদল উলিয়াইছিল বিজয় পাৰ্টিসকলৰ কিছুমান সমৰ্থকে বিজেপিৰ ৰাজ্যিক কাৰ্যালয় হেঙৰাবাৰীস্থিত বাজপেয়ী ভৱনতো অজস্ৰ মানুহ সমাবেত হৈছিল এনেকৈ মে মাহত আগ্ৰাসী ৰূপ লৈছিল কোভিডে আৰু 2000ৰ অধিক লোকৰ জীৱন কাহিনীয়ে কালৰূপী কৰোৱাই কাৰ্যতম মে মাহৰ পৰাই অসমত কোভিডত মৃত লোকৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰে অসমত নিৰ্বাচনী প্ৰচাৰৰ সময়ত কোভিডৰ সকলো নীতি নিয়ম জলাঞ্জলি দি হাজাৰ হাজাৰ লোক সমাবেত কৰিছিল বিজেপি কংগ্ৰেছকে ধৰি ৰাজনৈতিক দলবোৰে যোৱা জুন মাহত 1176 গৰাকী লোকে কোভিডত জীৱন হেৰুৱাইছে যোৱা 24 ঘণ্টাত অসমত যি 326 জন কোভিড ৰোগীৰ চিনাকি হৈছে তাৰে 115 জনেই গুৱাহাটী মহানগৰী এনে সময়তো চৰকাৰী তথা মন্ত্ৰীসকলে দলীয় সভা আদি অনুষ্ঠিত কৰি ফুৰিছে অথচ তেওঁলোকে মাস্ক পৰিধান কৰিবলৈও আগ্ৰহী নহয় এইবোৰ কাৰ্যই সাধাৰণ নাগৰিকক প্ৰভাৱিত কৰিছে নিৰ্দেশ দে লেকিন ইন দা কনটেক্সট অফ আসাম কোভিড আজ কা দিন মে নাহি হৈ नहीं है तो नहीं है मैं क्या करूं সমাগত অক্টোবৰ মাহ অসমৰ বাবে যথেষ্ট চিন্তাৰ কাৰণ হৈ পৰিছে 12 অক্টোবৰৰ পৰা সারদিনিয়া কৰি অনুষ্ঠিত হ'বলগীয়া শারদীয় দুৰ্গা পূজাক লৈ মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পাছতে মহানগৰীত ব্যাপক ধুমধামেৰে শারদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে 30 অক্টোবৰত অনুষ্ঠিত হ'বলগীয়া অসমৰ 5টা বিধানসভা সমষ্টিৰ বাবে উপনিৰ্বাচন উপনিৰ্বাচনৰ বাবে ৰাজনৈতিক দলবোৰে সভা সমাৱেশ আদিৰ আয়োজন কৰিবলৈ লৈছে